আজি বিদায়ৰ ক্ষণ। বুকু দহি যোৱা সেই ক্ষণৰ পূৰ্বেই এনেকৈয়ে সেন্দুৰৰ ৰঙেৰে ৰঙিয়াল হৈ পৰিছে প্ৰতিগৰাকী নাৰী। নারীর সৌন্দর্যর প্রতীক সেন্দুর, সেই সৌন্দর্য অক্ষত রাখবলৈকে সদায় চেষ্টা করে প্রতিগৰাকী নারী। অধীর অপেক্ষার প্রতিগৰাকী নারী রই থাকে এই ক্ষণলৈ, পরম আকাঙ্ক্ষিত সেই ক্ষণ আহি পর পিছত পরস্পরে পরস্পরের দুগালত সেন্দুর খানি সদভা হয়ে থাকার কামনা করে প্রতিগৰাকী নারী। পানীৰে পৰিপূৰ্ণ পাত্ৰত দেৱীৰ চৰণ যুগল চাই পৰম ভক্তিভাৱেৰে দেৱীৰ আগত সেন্দুৰ আগবঢ়াই আনন্দত মতলীয়া হৈ পৰে প্ৰতিগৰাকী নাৰী। পৰস্পৰে পৰস্পৰৰ দুগালত সেন্দুৰ খানি মিঠাই খুৱাই কৰে মধুৰ আলিংগন। পৰম্পৰা অনুসৰি বিজয়া দশমীৰ দিনা গুৱাহাটীৰ ৰামকৃষ্ণ মিছনত সেন্দুৰ খেলিলে মহিলাসকলে। সেন্দুৰ খেলিলে বংগৰ জনপ্ৰিয় অভিনেত্ৰী পাউলি দামে। সেন্দুৰেৰে দুগাল বোলাই ললে অভিনেত্ৰীগৰাকীয়ে। আমাৰ কাৰণে বিজয়া দশমীৰ দিনাটো বিৰাট মানে এটা সুখৰো সময় আৰু দুখৰো সময়। সুখৰ সময় সেইটোৰ কাৰণে, কাৰণ মাৰ আমি অহা বছৰৰ কাৰণে আমি ৱেলকাম কৰিব বিচাৰিছোঁ, আৰু দুখ কাৰণে মা আকৌ যাবগৈ। কিন্তু এই যে ফিলিংটো, ইম'শ্যনটো যে হয়, যিটো আমাৰ আৱেগটো আহে, আৰু এই যে আমি যে সিন্দুৰটো খেলোঁ, সিন্দুৰ খেলাৰ তাৎপৰ্য হ'লগৈ এইটো যে আমি মাৰ যিটো শক্তি, ৰঙা ৰূপটো, সেইটো আমি নিজৰ গাত, মোৰ মতে, মই যিটো মানি লওঁ, মই যিটো ফিল কৰোঁ, আমি নিজৰ গাত সেই শক্তিটো আকৌ আমি এক বছৰৰ কাৰণে ৰাখোঁ। মিষ্টিমুখ কৰতেই হবে, শুভ বিজয়া, সিঁদুৰ খেলা হচ্ছে সবার সাথে গুৱাহাটীতে, আমাৰ বাড়িত, মানে আমি, এটা আমাৰ শ্বশুৰাল একচুৱেলি, সো এখানে সবার সাথে খেলা হচ্ছে, আমাৰ শাশুড়ি মাও আছে, তো খুবই আনন্দ, খুবই আনন্দ হচ্ছে, ভীষণ আনন্দ হচ্ছে। ৰামকৃষ্ণ মিছনত আনন্দত আত্মহাৰা হৈ পৰিল প্ৰতিগৰাকী মহিলা। স্বামীৰ কুশল মংগল কামনাৰে দেৱীমাৰ ওচৰত নিজকে সমৰ্পণ কৰিলে মহিলাসকলে। আকৌ আহিব মা নেক্সট ইয়াৰ, আৰু বাবে কাৰণে তাৰ বাবে অপেক্ষা। মাকেও দিওঁ যে আজি মানে আমাৰ ঘৰৰ ছোৱালীৰ বিদায়, সেইটো জন্মদিনৰ দিনা নিজৰ বাসগৃহৰ সন্মুখৰে শ্ৰীনগৰৰ পূজাথলীত সেন্দুৰ খেলি নাচি বাগি মতলীয়া হৈ পৰিল গুৱাহাটীৰ প্ৰাক্তন সাংসদ বিজয় চক্ৰৱৰ্তী। মহিলাসকলৰ সৈতে সেন্দুৰ খেলাত ভাগ ললে প্ৰাক্তন সাংসদগৰাকীয়ে। শ্ৰীনগৰবাসী ৰাইজ থকা, আশে পাশে থকা ৰাইজ আৰু সমগ্ৰ অসমৰ অসমবাসীলৈ মই দুৰ্গা পূজাৰ উপলক্ষে, দশমী উপলক্ষে আন্তৰিক শুভেচ্ছা জনাইছোঁ, আৰু ৰাইজৰ শুভেচ্ছা ময়ো পাইছোঁ। আজি বিজয়া দশমী, মোৰ জন্মদিন, সেইকাৰণে বিজয়া। আয়তীৰ উৰুলিৰে দেৱী সেন্দুৰ আগবঢ়োৱা হ'ল পূব তেজপুৰ বাৰোৱাৰী দুৰ্গা পূজাথলীত। তাৰ পিছত গালত আৰু ক্ষীৰত সেন্দুৰ বোলাই ললে মহিলাসকলে। সেন্দুৰৰ ৰঙেৰে ৰঙীন হৈ পৰিল সকলোৰে মুখ। আজিৰ দিনটো বহুত স্পেচিয়েল হয়, আজি মানে বিজয়া দশমী হয়, সেইকাৰণে আমি আজি সেন্দুৰ খেলা খেলোঁ। আৰু তাৰ পিছত এইদৰেই আনন্দত আত্মহাৰায় এওঁলোক। নাচি বাগি এক প্ৰকাৰ মতলীয়া হৈ পৰিল সকলো।
উখল মাখল হয়ে পড়ল পূব তেজপুর বারবারী দুর্গাপূজা থলী। এয়া শিলচরের দৃশ্য, ইয়াতো সেন্দুরের খেলা। দেবীক সেন্দুর আগবায় সেন্দুর খেলিলে শিলচরের মহিলাসকলেও। পরম্পরা অনুসরি ধুবুরীর হরিসভা, কালীবাড়ী প্রাঙ্গণের ধুবুরীর বহুকটা পূজা মণ্ডপত সেন্দুরের খেলা। সেন্দুর খেলি মতলিয়া হয়ে পড়ল মহিলাসকল। সধবা হয়ে থাকার কামনার এওঁলোকে সেন্দুর খেলি স্বামীর কুশল মঙ্গলের কামনা করলে। কৈলাসলে আজি প্রত্যাগমন করেছে দেবী দুর্গায়। ঘোড়াত উঠি মর্তলোকলে অহা দেবীয়ে ঘোড়াতে উঠি করেছে প্রত্যাগমন। তার পূর্বে আনন্দ বিষাদে ভরা প্রতিখন পূজা থলে। ব্যুরো রিপোর্ট, DY365।